ইয়াতে থৈছিলো। বেগটো ইয়াতো নাই, নাই ইয়াতো নাই, নাই মইতো বেগটোতো ইয়াতে থৈছিলো। মোৰ বেগটো ক'লে? বেগ এইটো দেখোন ইয়াত, মইতো এই বেগটো ইয়াত থৈছিলো, ইয়ালে কেনেকে আহিল? নাই নাই নাই, কোনোবাই ইয়াত হাত দিছে, একেবাৰে সঁচা, কোনোবাই এই বেগত একেবাৰে হাত দিছে। ফোন কৰোঁতে গুৱাহাটীৰ হেঙাবাৰীতে বুলি কৈছিল। নাই, ব্লাউজৰ 9-7-30 চাইজৰ, ৰংটো ৰঙা বা গুলপীয়া। মাৰক মই কথাটো কওঁগৈ ৰ, এওঁ চাগে কথাটো খুলিলে জঁপিয়াই উঠিব। হে ভগৱান! ইয়াতে থাকে এজ ডাঙৰ ভাড়া ঘৰ দেই, 10 পইচা খৰচ কৰিব নোখোজা মানুহটোৱে গুৱাহাটী এন জেগাত ভাড়া ঘৰ লৈ আছে। আচৰিত কথা, পিছে মৰিলে জীয়াই আছে বা, মালিকে কোৱা মতেতো মৰো মৰোৱাই অৱস্থা। হে প্ৰভু, নমৰিলে হয় আৰু, মৰাৰ আগতে 2 পইচামান সৰকাই ল'ব লাগিব। নিউ কামাৰ, অ' হেল্ল', অ' নমস্কাৰ নমস্কাৰ, কাক বিচাৰিছে? এইটো বাৰু হেমন্ত কাকতিৰ ভাগৰ হয়নে? ভাগৰ বিচাৰি আহিছে, চাওক হেকা ভাষৰ সম্পাদক। ইয়াত ভাড়া ঘৰ ল'বলৈ হ'লে মোৰ পাৰ্মিশ্যন ল'ব লাগিব, মই পাৰ্মিশ্যন দিলেহে ইয়াত ভাড়া ঘৰ পাব। পিছে এই হেকা ভাষ কি বস্তু? হেমন্ত কাকতি ভাড়াতীয়া সন্থা চেক্ৰেটেৰী। ভাড়া ঘৰ লাগিলে প্ৰথমে 200 টকা দিব লাগিব, এইটো সন্থাৰ ফিজ বুলি কয়। 200 টকা ভাড়াতীয়া সন্থাৰ ফিজ? আৰে সন্থাটো চলাব লাগিব না। চাওক কাইলৈ যদি কোনোবা ভাড়াতীয়াৰ কিবা প্ৰব্লেম হয় কোনে ৰিক্স ল'ব? কোনে ৰিক্স ল'ব? এই সন্থাইটো ৰিক্স ল'ব লাগিব না। গতিকে দিয়ক 200 টকাটো দিয়ক, মই ৰচিদখন আপোনাক অলপ পিছত কৈ দি আছোঁ, মানে প্ৰেছৰ পৰা প্ৰিণ্ট হৈ অহা নাই, আহিলে আপুনি পাই যাব। আমাৰ প্ৰেচিডেণ্টটো মানে বিৰাট বিজি। মই ভাড়াঘৰ বিচাৰি অহা নাই নহয়, আমাৰ খুৰা ইয়াতে ভাড়া থাকে। মই খুৰাকে লগ ধৰিবলৈ আহিছিলোঁ, খুৰা বোলে গাটো বিৰাট বেয়া, মোৰো মোৰো অৱস্থা, গতিকে অলপমান আল পইচা ধৰি যাওঁ। আচ্ছা ৰ'বচোন ৰ'ব ৰ'ব, এই কপাল উঠঙা বুঢ়াটো, হয় হয় হয়, মই তেখেতৰ ভতিজা অনন্ত চাৰিঙীয়া। ভতিজা? ঐ আপোনালোকে কিন্তু এটা ডাঙৰ ভুল কৰিছে। কি বা? এই এনেকে পইচা পাতি নিদিয়াকৈ সেই বুঢ়াক সেনেকে ঘৰৰ পৰা লাঠ মাৰি পঠিয়াই দিব নালাগে নহয়, হে 20-25 পইচা হিচাপ কৰি থাকে। সেইটো খুৰাৰ একেবাৰে পুৰণি অভ্যাস, মৰিলেহে লগত যাব। পিছে কোনটোৰ মত থাকে? কোনটোৰ মত নহয়, মোৰ মূৰতে থাকে, মালিক খুৰাই বুঢ়াক মোৰ মূৰত জাপি দিছে। ৰ'বচোন, আপুনিও কি সেইটোৰ মতে থাকিব নি? ৱা, খুৰা অলপচাত ধৰিবলৈ আহিছোঁ, তেতিয়া লগতে থাকিম আকৌ। বাৰু লগ পাম দেই। এই নাই নাই, ঐ এনেকুৱা মানুহ বাঢ়ি গৈ থাকিলে মই দেখোন চেপেটা লাগিমগৈ, এটাৰ পৰা দুটা হৈছেগৈ, আকৌ দুটাৰ পৰা কেইটা মক্কেল হৈ গৈ, একো ঠিক নাই। এই মালিক খোৱাৰ লগত মই কথাটো ছেটেল কৰিবই লাগিব, মই আহি লওঁ। মই আহি গ'লো অনন্ত। তই তই ক'ৰ পৰা আহিলি আৰু কিয় আহিলি? এই ঘৰৰ মালিকে ফোন কৰিছিল, তোমাৰ হেনো গাটো বিৰাট বেয়া, ঘৰৰ মানুহে সকলোৱে মিলিজুলি মোক ঠেলি হেঁচি ইয়ালৈ পঠিয়াই দিছে, বোলে খুৰাৰো এইখিনি সময়ত অকলে নেৰিবি। হয় নেকি? ঘৰত মাত এষাৰ দিবলৈ সময় নোপোৱা মানুহখিনিয়ে ইয়াত আহি পেলাই লগ ধৰিবলৈ সময় উলিয়াব পৰা হ'লি? ৱা, কি যে কথাবোৰ কোৱা নহয়, তোমাকনো কেতিয়া লগ দিয়া নাই, তুমিহে আমাক লগ নিদিয়া, আৰু এইখিনি সময়ত তোমাক সেৱা কৰাটো আমাৰ কৰ্তব্য, আমাৰ দায়িত্ব, আৰু তোমাৰ খবৰটো পোৱা মাত্ৰকেই মই ৰখিয়ে নাথাকিলো নহয়, ধপলিয়ে গুচি আহিলোঁ। মালিকে কি খবৰ দিলে? মইতো বয়ামত থকা বিস্কুটটো খাই পেলাবলৈহে কৈছিলোঁ। আহিলি আহিলি, যাগে যা। ইয়ে, যাম বুলি অহা নাই নহয়, ইয়াত থাকিম বুলি আহিছোঁ, আৰু গ'লেও তোমাক লগত লৈহে যাম। লগত লৈ যাবি? কিয়? মই অকলে আহিছিলোঁ, অকলে যাব পাৰিম, যা। নোৱাৰিবা নহয়, সেইখিনি টাইমত তুমি অকলে যাব নোৱাৰিবা নহয়, মই লৈ যাম। চাওঁ তোমাৰ ভৰি দুখন চাওঁ, মালিচ কৰি দিছোঁ। কি কৰি মালিচ কৰি দিছোঁ আকৌ তোমাক? শুনাচোন, আৰু ঘৰৰ পৰা কি আনিছোঁ জানা? কি? পিঠাগুড়ি, সানগুড়ি, আৰু ঘৰতে পা হাঁহকলি। থাকিব খুজিছ থাক, কিন্তু এটা কথা, এই ঘৰৰ ভাড়া কিন্তু আধা হ'ব লাগিব, আৰু এই খোৱা খৰচো কিন্তু আধা হ'ব লাগিব। কিয় নিদিম আকৌ, কেইদিন মানুহ থাকিবা ন? সেই নহয়, তুমি চিন্তাই নকৰিবা, তোমাৰ থকা আৰু খোৱা চব মই দিম। সেই নহয়, এই গা ধোৱা ঘৰটোনো কোনফালে, মানে মই মুখখন অকণমান ধুই ললো হেঁতেন, এইপিনে যা।
কৃষ্ণ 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 পুলিশ ও পুলিশে কো মুরিয়াত কিয় ও স্যার মই একো গন্ডগোল কৰা নাই নহয় ও কোনোবা কিবা কমপ্লেইন দিলে নেকি বিশ্বাস কৰক স্যার মই একো জগল লগ নাই আকো জগল লগ নাই তো 100% গ্যারান্টি ও গ্যারান্টি গ্যারান্টি ও কি দিনা কথা তো মানে সিদিনা মানে মানুহগৰাকী হাতখন অলপ জোখতকৈ বেছিকৈ চৰ্চা কৰি দিলোঁ পৰহি ছোৱালীজনীৰ গাতে গাটো লাগিছিল তাৰপৰা মই একো গণ্ডগোল কৰা নাই একদম ভগৱানৰ শপত ছাৰ আচ্ছা আচ্ছা ইগলাখান আছিলি না নকলি আচল নকল মিছা ক'লে কিটো হ'ব ছাৰ মানিলেই ধান নামানিলেই পটম কিমান দামী দামী মানুহনো মোৰ ঘৰলৈ এইবিলাক বিচাৰি আহে লাখ লাখ টকা দৰমহা পোৱা মানুহজনে মোৰ ওচৰলৈ আহে অৱশ্যে এটা কথা ডুপ্লিকেট হলেও কিন্তু ছাৰ কাম একেই দিব গ্যারান্টি দি ক'ব পাৰোঁ আৰু 700 কিমান প্ৰমাণিত অ' সেইটোত কি প্ৰমাণিত নকও একদম ধুনীয়াকৈ চাই দিওঁ অঁ অৱশ্যে যিয়ে মানুহটোৱে অলপ বেছিকৈ আগবঢ়ায় কি কৰিব ছাৰ ভাপি পেট কা চাৱল গুড ভেৰি গুড চিট ডাউন প্লিজ সঁচা কথা কোৱাৰ কাৰণে ধন্যবাদ আচ্ছা এটা কাম কৰ মোৰ হাতখন চাই দিছোন গহগুটিত কিবা বয়া চলি আছে নেকি ছাৰে যে আৰু কি কয় পুলিচেও কিবা গহগতি বেয়া থাকে নেকি যিয়ে আনৰ গহগতি নিৰ্ধাৰণ কৰে হোৱাট ইউ মিন বাই ইউ মিন টু চে মই মানুহ নহয় ইউ আৰ ৰাইট নাও আই তেজ মঙহৰ মানুহ নহয় নেকি মই মোৰ কি তেজ মঙা নাই আছে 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 তথাপিও পুলিচক চাবলৈ ভয় লাগে দিয়কচোন হ'ব দিয়ক আৰু ইমান দূৰ আহিছে যেতিয়া মোৰেই সৌভাগ্য অ' ছাৰ এই কপালখন চাব পাৰোঁনে চা এখন অসুবিধা আছে মানে কপাল কোনখন মোৰ কোনটো ধৰিবই নোৱাৰি নহয় একাকাৰ হৈ আছে এই হাতখনকে চাই দিওঁ দিয়ক এখন চাই দি বেয়া একেবাৰে বেয়া জন্মৰাশিত শনি দশাই দৌৰা দৌৰি একেবাৰে চেকুৰা চেকুৰি কৰি আছে ক'তো ভালকৈ থাকিবই নোৱাৰা অৱস্থা মা কচম আপুনি একদম জাগাত ঘুচিয়ে একেদিন মোৰ এনেকুৱা দিন চলি আছে আপোনাক মানছো দিয়ক আপোনাক মানছো দিয়ক অ বাবা কিবা প্ৰতিকাৰৰ ব্যৱস্থা কৰিব লাগিব নেকি নালাগে নালাগে ছাৰ শনি দশাৰ কাৰণে আপুনি চন্দালক ভোজন কৰাব আৰু কলা বস্তু দান দিব আৰু 7টা শনিবাৰ ব্ৰত ৰাখক ভাল হৈ যাব ঠিক আছে ঠিক আছে অ বাবা মই আপোনাক বহুত ধন্যবাদ দিছো দিয়ক বহুত ধন্যবাদ মোক যে এনকি কলাক আচ্ছা হেৰি এই চন্দাল ক'ত পাম হে হ'ব দিয়ক মই ডিউটিৰ পৰা দৌৰা দৌৰিকৈ ইয়াতে সোমাইছো একে ভাড়া ঘৰত থাকো যাতে পিছত ডিছকাছ কৰি ল'ম মই হ'ব দিয়ক কি ভাড়াঘৰতে থাকে অ মই আকৌ মোক ধৰিবলৈ অহা বুলিয়ে ভাবিছিলোঁ চে অ মিছাকৈ সঁচা কথাবোৰ কৈ পেলালো নহয় অ মোৰ বিজনেছৰ চিক্ৰেটখিনিও গম পালে নহয় এতিয়া হে ভগৱান লোকৰ শনি দশা চাওঁতে চাওঁতে এতিয়া মোৰেই বেয়া চলিছে যেন পাইছোঁ শনি কৃষ্ণ প্ৰভু চকু মেলি চাবা আৰু তুমি কৃষ্ণ বা অ বা বা অ এই ছাগলী নিচিনা কি বেয়া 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 কৰি আছ হা এনেই মোৰ গা বেয়া তোক দেখি মোৰ আৰু গা বেয়া কৰিছে গা বেয়া মানে এ মই যে পানী যাই দিছিলোঁ খাইটো ভাল পাব লাগিছিল এ বেটা ভাল পাব লাগিছিল তোৰ পানী জৰা বাদ দে দামী দৰবে মোৰ একো কাম কৰা নাই এতিয়া মই পেট ফালিব লাগিব পেট ফালিব আপোনাৰ ই চি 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 এই ঘনচিৰিকা কি চি চি আছ মোৰ যে অপাৰেচন হ'ব বুলি শুনি তই ফূৰ্তি পাই পেলাই চি চি আছ মই কি গম পোৱা নাই বুলি ভাবিছ হা নাই তোৰ লগত কথা পাতি আৰু লাভ নাই এতিয়া ক কিয় আহিছ আৰু ইয়াৰ পৰা গাবা লগা লগা লুগু অ খুৰা সেই বুঢ়াটোক তো মোৰ ৰুমত জাপি দিলেই এতিয়া ভতিজাকনি কি এটাও আহিছে তিনিটা থাকিব লাগিব ভতিজাক আহিছে তাৰমানে মই ফোন কৰাটো ইমান ফাষ্ট ইমান সোনকালে আহি পালে আও তাৰমানে বুঢ়াৰ প্ৰতি ভতিজাকৰ মৰম আছে এ ক'ব নোৱাৰো বুঢ়া মৰিব বুলি শুনি আলপচান ধৰিবলৈ আহিছে অ খুৰা ইমানবোৰ মানুহ এটাৰ ৰুমত কেনেকৈ থাকিম উপায় নাই বাৱা মইতো তোক ৰাখি থোৱা নাই বেয়া পাইছো যদি গুচি যা এ খুৰা কি যে কথাবোৰ কয় মই কিয় যাম কিবা এটা কৰক না প্লিজ না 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 এতিয়া মই ভাড়াঘৰৰ কথা চিন্তা কৰিব নোৱাৰো কালি মোৰ অপাৰেচন হ'ব পেট ফালিব তাৰে চিন্তাত মোৰ টেটু শুকাই গৈছে হে যি কৰ কৰ খুৰাৰ সঁচাকৈ পেট ফালিব নেকি ইমান ডাঙৰ কথাটো মানুহবোৰে গম পোৱা নাই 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 চবকে খবৰটো দিব লাগিব দেই মোৰ এতিয়া সময় নাই খাবি কান্দলীয়া
কালির সওয়াল হৈ পৰহি গীত গাবলৈ আছে হে কি বকিবলগী আছিল বক আৰু নিজৰ ৰাস্তা ল বকাৰ কথা কলে মই এটা খবৰ লৈ আহিছিল গৰম খবৰ গৰম খবৰ কি গৰম খবৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে আনৱান্টেড 21 ডেজ গৰ্ভ নিৰোধক গলি অন্নপূৰ্ণা ঘি ইজ গুড জুনিয়ৰ হৰলিক্স আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর আন্দোলন তো করি একু লাভ নহল নাথর পর যা পয়সা আনিছিল সরকাইছিল সব ফকটতে উড়ি গুছি গেল এতিয়া কাৰোবাৰ ঘৰত চাহ একাপ খাবলৈ গ'লেও এই নতুন নতুন বাহানা কৰে কাকতি ঘৰলৈ যাবই নোৱাৰি জেংটো লগাই ল'লোঁ ভাড়াঘৰত চাহ খোৱাৰ উপায় নাই হ'ব ৰাত হ'গা সবেৰা আয়েগা মারিম কিলাকুটি জেগার পরা হিলি যাবি ও গুদা ও আপনি ইয়াত্র আকাশলে কি চাই আছে ম আপনাকে বিচাই ফুইছু ঐ শিলুম তই মোক ডিস্টার্ব নকৰিবি দেই আৰু পয়সাও নিবিচাৰিবি একেবাৰে দেউলিয়া সাহু খোৱাব নোৱাৰিম কি যে কথাবোৰ কয় আপুনি বৰ বেলেগ ধৰণৰ মানুহ দেই খাবি কান্দলিয়া কালিৰ সওয়াল হৈ পৰহি গীত গাবলৈ আহিছ হে কি বকিবলগী আছিলে বক আৰু নিজৰ ৰাস্তা ল বকাৰ কথা কলে মই এটা খবৰ লৈ আহিছিলোঁ গৰম খবৰ গৰম খবৰ কি গৰম খবৰ কাইলৈ কাকতি খুৰা হস্পিটেলত ভৰ্তি হ'ব পেট কাটিব লাগিব বোলে কাকতি খুৰা মানে আমাৰ কাকতি কথা কৈছ কি হ'ল জানো পেট কাটিব লাগিব বুলি কৈছে মানুহজন বৰ দুৰ্বল হৈ পৰিছে হে জানো পাই কথাটো শুনি আনন্দই কৰিম নে দুখেই কৰিম ভাবিবই পৰা নাই তাতে এই হস্পিটেল যোৱা পেট কটা কথা ক'লে ভয়ে লাগে দেখোন এই আপুনি যি চিন্তা কৰে কৰি থাকক মই খবৰটো মানুহবোৰক দিওঁগৈ ইমান ডাঙৰ খবৰ এটা মানুহে নাপালে কেনেকে হ'ব মই গৈ থাকোঁ দেই কথাটো শুনি বেয়াই লাগিছে পাই যিমানেই হওক নলগালৈ লগা বন্ধু আছিলোঁ হওক তেওঁ এই সময়তে কাকতিৰ ওচৰলৈ গৈ সমবেদনা জনাই বুকুৰ কুটুম হৈ ল'ব লাগিব ইয়াতকৈ আৰু ডাঙৰ সুবিধা ক'ত পাম এতিয়া নিজৰ পইচা খৰচ কৰি চাহ একাপ খাই লওঁ তাৰপিছত ঘৰলৈ গৈ গা পা ধুই চাৰ্ট এটা পিন্ধি কাকতিৰ ওচৰত দুখ কৰি কান্দিব লাগিবতো বঢ়িয়া হ'ব হেৰা চাহ একাপ দিয়াচোন খাই লওঁ আপোনাক চিনি নাপালো আপোনাকো মই চিনি নাপালো মই এইখন ঘৰৰ মালিক মালিক হয় অ' নমস্কাৰ দেই মই মানে এখেতৰ ভতিজা সেই সময়ত এই সেৱা শুশ্ৰূষা অকণমান কৰি যাম বুলি আহিছোঁ অ' আচ্ছা আচ্ছা ভাল কৰিলে ভাল কৰিলে এনেকুৱা সময়ত লাগে ঘৰৰ মানুহ এজন এনেও তেওঁৰ ওচৰত পা পইচা নাই নেকি বৰ দুখীয়া নেকি তেওঁ এ কি কথা কয় তেখেতৰ বিৰাট পইচা আছে বুজিছে এই যে হাতত লৈ ঘূৰি ফুৰিছে বেগটো দেখিছে নহয় তাত কমেও একগালমান পইচা আছে আৰু বাকীখিনি বেংকত আছে আৰু আচল কথাটো কি জানে এই যে দিনটোত যদি 20 টকাতকৈ কেনেবাকৈ বেছি খৰচ হ'ল সেই মানুহটো একদম গোটেই জঘামাদি ঘামে ইমান যদি পইচা আছে তেওঁ যে 20 পইচা 25 পইচাৰ কাৰণে কান্দি থাকে কিয় এ লাগে লাগে আমাৰ খুৰা তেনেই কোৱাই হেৰি নহয় এখেতৰ অন্তিম সময় যে একেবাৰে একেবাৰে গম নাপায় ন অন্তিম সময় হেৰি কোনে ক'লে কিয় আপুনিয়ে ফোন কৰি কোৱা নাছিলে আপুনি মানে হেমন্ত কাকতি নহয় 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 অ' মই বুজি পাইছোঁ আপোনাৰ ভুল হৈছে গম পাইছোঁ সেইটো তাৰমানে হেমন্ত কাকতি মোৰ দেউতা
Actually, কিছুদিন ধৰি এই গুটে ভাড়াঘৰখনৰ দায়িত্ব মই লৈছো। আচ্ছা, তেখেতৰ যে ঢেৰ পইচা আছে, কথাটো হসা নে? মানে বিশ্বাস নহয় জানেনে? আরে, মই এখেতৰ ভতিজা হৈ পলা নাজানিম নে? অবশ্যে কিছুমান হসা ধৰিব নোৱাৰে, নহয় নে? ও, মই আহিছিলোঁ মানে হেৰি এই ভাড়াৰ কথাটো কবলৈ। ঐ অনন্ত, অ তই 14 টকা দিব লাগিব, মোৰ দুদিনৰ ভাড়া দিবলৈ আছে। কিমান হ'ব হিচাপ তোকে কৰি লওঁ। উঠক উঠক। আরে, আপুনি মোৰ ঘৰত সোমাবলৈ সাহস ক'ত পালে হা? আৰু আপোনাৰ নিচিনা থাৰ্ড ক্লাছ মানুহ এটাই ইমান ফাৰ্ষ্ট ক্লাছ চোফাত কেনেকৈ বহিবলৈ সাহস কৰিলে হওঁ? তুমি হয় এই এওঁ যে ইয়াত থাকিব তাকে তুমি জানিব আহিলা? নাই, চিন্তা নকৰিবা, এওঁ 14 টকা দিব, মই 13 টকা দিম, মই পুৰা হিচাপ কৰি থৈছো। কিন্তু আপোনাক ৰখিবলৈ অহা মানুহজনৰ পইচাটোতো আপুনিয়ে দিব লাগিব। ঔৰা, খৰচ বেছি হোৱাৰ ভয়ত জীৱনত বিয়াই নাপাতিলো, এতিয়া আকৌ মই এওঁৰ খৰচ বহন কৰিম? নহ'ব, সমানে ভাগ হ'ব লাগিব। ঐ অনন্ত, অ তই 14 টকা দিব লাগিব, মোৰ দুদিনৰ ভাড়া দিবলৈ আছে। কিমান হ'ব হিচাপ তোকে কৰি লওঁ। হ'ব হ'ব হ'ব, আপুনি কি হিচাপ নিকাচ কৰে কৰি মেলি লওক, তাৰপিছত ঘৰত গৈ পইচাটো দি থৈ আহিব। ঘৰৰ অৱস্থা গম পাইছে নহয়, এইকেইদিন বহুত দিগদাৰ হৈছে, মানে পইচা দি থৈ আহিব, আহিছোঁ। এই শুনকচোন, এই হ'ব দিয়ক খুৰা, গোটেই ভাড়াটো ময়ে দিম, বেছি চিন্তা কৰিব নালাগে, আৰু কিমান দিনৰনো কথা, এই হ'ব দিয়ক, ভাড়াটো গৈ ময়ে দি থৈ আহিম। হ'ব দিয়ক, ময়ো আহিছোঁ তেতিয়াহ'লে। অ' অনন্ত, এই তই বচোন, বব আহচোন ইয়ালে, আনা আছোঁ না, বব বব বচোন। অ' অনন্ত, এই তোৰ বাৰু বহুত পইচা নেকি অ? ঐ, তই 27 টকাটো দি দিব, তই বেলেগ আৰু দেই। ঐ এই তই অকণমান বচোন, মোৰ এই মুড়ি কেইটামান আছে, মই তোলে লৈ আহিছোঁ, ৰ অকণমান বহ, ৰ ৰ ৰ ৰ। কাকতি, অ কাকতি, কাকতি আছেনে? অ কা, বহকচোন, মই বহি লওঁ ইয়াতে। উঠক উঠক। আরে, আপুনি মোৰ ঘৰত সোমাবলৈ সাহস ক'ত পালে হা? আৰু আপোনাৰ নিচিনা থাৰ্ড ক্লাছ মানুহ এটাই ইমান ফাৰ্ষ্ট ক্লাছ চোফাত কেনেকৈ বহিবলৈ সাহস কৰিলে হওঁ? অ কাকতি, আপুনি কি ধৰণৰ মানুহে? আমাৰ ইজনৰ সিজনৰ মাজত যিমানেই কাজিয়া পেচল নহওক কিয়, কিন্তু বিপদৰ সময়ত আমি এক। আপোনাৰ এই বিপদৰ সময়ত যদি মই কাষত নাথাকোঁ, সকলোৱে মোক ধিষ্টনা দিব, দল সংগঠনে মোক গৰিহণাৰ পাত্ৰ কৰিব। ৰ'বচোন ৰ'ব, দল সংগঠন সেইটো বাৰু বুজিলোঁ, কিন্তু মোৰ যে এই বিপদৰ কথা কৈছে, মোৰ কি বিপদ হৈছে? অ কাকতি, কালি বোলে আপোনাক হস্পিটেলত ভৰ্তি কৰিব, এই পেটটোত এইখিনিৰ পৰা এইখিনিলৈ, এইখিনিৰ পৰা এইখিনিলৈ, ইয়াৰ পৰা ইয়ালৈ চিৰিলা চিৰিল কৰি ফালি পেলাব, ভগৱানে নকৰক, যদি কিবা এটা হৈ যায়, কিবা এটা হৈ গ'লে এই ঘৰিয়ালৰ চকু পানী টোকা বাদ দিয়ক হে, আপোনাক মই প্ৰায়ে কান্দা দেখোঁ, কিন্তু কোনোদিনতো চকু পানী দেখা নাপালো। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ, কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি, নাৰায়ণ গোবিন্দ জয় জয়, নাৰায়ণ গোবিন্দ জয় জয়।
घर आग बढ़ाले सुपर बेस मॉल 33 केश काला यही है सही एयरटेल पेमेंट बैंक निहार नेचुरल्स जी डी ए घम धुनिया सुली हैव ए ब्रेक Have a KitKat, Hawkins Pressure Cooker, Bajaj Electrical, Goodnight Advance Active Plus, Sevlonor Kuroka, Etia Notun Hanwashor Hoite, Unwanted 21 Days, Garbhanirodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul The Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Himalaya Moisturizing Aloe Vera Face Wash, Aru, TVS Apache RTR.